Hello students, welcome to my YouTube channel e-learning hub. আজিৰ এই ভিডিঅ'টোত মই ক্লাছ 9ৰ এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড নামৰ যিটো পয়েম এই পয়েমটোৰ মই লাইন বাই লাইন ট্ৰান্সলেশ্যনখিনি কৰি দিম অসমীয়াত। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। এই লেসনটোৰ পয়েটজনৰ নাম হ'ল ফবি কেৰী। তেওঁ এই পয়েমটো লিখিছে আৰু এই পয়েমটো পঢ়াৰ আগতে আমাৰ এটা কথা জানিব লাগিব যে এই পয়েমটো হ'ল এটা বেলট টাইপৰ পয়েম আৰু এই বেলটটো কি সেইটো আমাৰ জানিব লাগিব। বেলট হ'ল এনেকুৱা এটা পয়েম যিয়ে এটা দুঃসাহসিক কাহিনী বা ৰোমান্স নাইবা এটা হিৰোৰ কাহিনী বৰ্ণনা কৰে যিয়ে এটা গানৰ বাবে উপযোগী। মানে এনেকুৱা এটা পয়েম যি এটা গানৰ নিচিনাকৈ আমি পঢ়িব পাৰোঁ আৰু যাৰ চাৰিটা লাইনকৈ ষ্টেঞ্জা থাকে। মানে এটা ষ্টেঞ্জাত চাৰিটাকৈ লাইন থাকিব আৰু দ্বিতীয় আৰু চতুৰ্থ লাইনত যিটো ৰাইম এই ৰাইমিঙৰ মিল থাকিব। মানে দ্বিতীয়টো লাইন আৰু চতুৰ্থ লাইনৰ শেষত যিটো ৰাইমিংটো মিল থাকিব। চ' এই প্ৰত্যেকটো ষ্টেঞ্জাত চাৰিটাকৈ লাইন দিয়া আছে আৰু ছেকেণ্ড লাইনৰ লাষ্টটো আৰু ফৰ্থ লাইনৰ লাষ্টটোৰ যিটো ৰাইমিং সেইটোৰ লগত মিল থাকে। এইটো হ'ল এটা বেলট টাইপৰ পয়েমৰ এইটো কেৰেক্টাৰিষ্টিক্স। গতিকে বেলট কি তোমালোকে জানিলে এতিয়া আমি লেচনলৈ আহোঁ। This poem narrates the legend of an old lady who angered Saint Peter because of her greed. আৰু এই পয়েমটো বৰ্ণনা কৰে কি বৰ্ণনা কৰে লিজেণ্ড মানে হ'ল তোমাৰ পৌৰাণিক কাহিনী, মানে পুৰণা এটা ঘটনা কাহিনী, মানে পৌৰাণিক এটা কাহিনী আৰু য'ত নেকি এজন বৃদ্ধ মহিলাই চেইণ্ট পিটাৰ নামৰ এজন মানুহক মানে খং উঠায় আৰু এইটো কিহৰ বাবে হয়? তেওঁৰ লোভৰ বাবে। গতিকে কাহিনীটোৰ মূল কথা এইখিনিয়ে। এতিয়া আমি লেচনলৈ আহোঁ। এৱে ইন দ্য নৰ্থলেণ্ড where the hours of the day are few and the nights are so long in winter that they cannot sleep them through. Away in the নৰ্থলেণ্ডৰ অলপ দূৰত য'ত নেকি where the hours of the day are few, য'ত নেকি দিনৰ মানে সময়খিনি সৰু আছিলে, মানে দিনটো সৰু আছিলে, and the nights are so long in winter, আৰু শীতকালত ৰাতিটো বহুত দীঘল হৈছিলে, মানে দীঘল আছিলে, that they cannot sleep them through, আৰু সিহঁতে এই গোটেইখিনি সময় এই ৰাতিৰ মাজত ৰাতিৰ জৰিয়তে সিহঁতে টোপনি যাব পৰা নাছিলে। মানে ৰাতিটো ইমানেই দীঘল আছিলে যে গোটেই ৰাতিটো টোপনি মাৰিব পৰা যোৱা নাছিলে। Where they harness the swift reindeer, য'ত সিহঁতে মানে বেগী বলগা হৰিণবিলাক চলাইছিলে। টু দ্য স্লেডছ, মানে স্লেজ গাড়ী, মানে বৰফত চলা গাড়ীক স্লেজ গাড়ী বুলি কোৱা হয়। হুৱেন ইট স্ন'জ, মানে যেতিয়া ইয়াত বৰফ হয় তেতিয়া এই বেগী বলগা হৰিণবিলাকৰ দ্বাৰা সিহঁতে চলাইছিলে। And the children look like bears' cubs in their funny furry clothes. আৰু সিহঁতৰ ল'ৰাবোৰ আছিলে কি ভালুকৰ পোৱালীৰ নিচিনা। সিহঁতে তোমাৰ ধেমিলীয়া আৰু নুমাল কাপোৰ পিন্ধিছিলে, যাৰ কাৰণে সিহঁতৰ ল'ৰা ছোৱালীবিলাকক, মানে সেই নৰ্থলেণ্ডৰ মানে মানুহৰ ল'ৰা ছোৱালীবিলাকক ভালুকৰ পোৱালীৰ নিচিনা দেখা গৈছিলে, কিয়নো সিহঁতে ঠাণ্ডাৰ কাৰণে মানে নুমাল মানে নোম থকা কাপোৰ পৰিধান কৰিছিলে আৰু সেইটো ধেমেলীয়া আছিলে, আৰু সেইকাৰণে তেওঁলোকক ভালুকৰ পোৱালীৰ নিচিনা দেখা গৈছিলে। গতিকে ইয়াত কৈছে হুৱেৰ দে হাৰ্নেছ দ্য চুইফ্ট ৰেইনডিয়াৰ, সিহঁতে বগা মানে বেগী বলগা হৰিণৰ জৰিয়তে মানে বলগা হৰিণ সিহঁতে ব্যৱহাৰ কৰিছিল কি হিচাপে? স্লেজ গাড়ী হিচাপে। মানে হৰিণে টনা বা কুকুৰে টনা গাড়ীক স্লেজ গাড়ী বুলি কোৱা হয়। যেতিয়া বৰফ পৰিছিলে, বৰফৰ মাজত যিহেতু বেলেগ গাড়ী নচলে, গতিকে সিহঁতে কুকুৰে টনা গাড়ী আৰু এই হৰিণে টনা গাড়ী চলাইছিলে। আৰু সিহঁতৰ ল'ৰা ছোৱালীবিলাকক ঠাণ্ডাৰ মাজত এনেকুৱাকৈ পোচাক পৰিধান কৰাইছিলে যিবিলাক নেকি ভালুকৰ পোৱালীৰ নিচিনা দেখা গৈছিলে, কাৰণ তেওঁলোকৰ যিবিলাক কাপোৰ পিন্ধিছিলে সেই কাপোৰৰ মাজত নোম থকা কাপোৰ আছিলে, গতিকে সেইবিলাকক ভালুকৰ পোৱালীৰ লগত তুলনা কৰা হৈছে। They tell them a curious story, I don't believe this true. সিহঁতে তেওঁলোকৰ
ল'ৰা ছোৱালীবিলাকক এটা আশ্চৰ্যজনক কাহিনী শুনাইছিলে, যিটো মই বিশ্বাস নকৰোঁ। এই কথাখিনি কৈছে ফবি কেৰিয়ে, মানে পয়েটজনে, কবিজনে কৈ আছে। And yet you may learn a lesson if I tell the tale to you. আৰু যিহেতু মই নিজে বিশ্বাস নকৰোঁ, গতিকে মই তোমালোকক লেচনটো ক'ম, মানে তোমালোকে ইয়াৰ পৰা যাতে এটা শিক্ষা বা এটা জ্ঞান লাভ কৰিব পাৰা, যাৰ কাৰণে ক'ম। কবিয়ে কৈছে যে এই লেচনটো, মানে সেই কাহিনীটো কবিয়ে নিজেও বিশ্বাস কৰা নাছিলে, তোমালোকেও চাগে বিশ্বাস নকৰিবা, কিন্তু তোমালোকে এই লেচনটো পঢ়ি বা এই কাহিনীটো পঢ়ি তোমালোকে এটা পাঠ বা এটা কথা বা এটা জ্ঞান ইয়াৰ পৰা পাবা। এতিয়া কাহিনীলৈ আহিব। Once, এসময়ত, when the good Saint Peter lived in the world below. এসময়ত যেতিয়া, মানে গুড চেইণ্ট পিটাৰ, মানে চেইণ্ট পিটাৰ এজন ভাল মানুহ আছিলে, গতিকে সেইটো কোৱা হৈছে এজন ভাল মানুহ চেইণ্ট পিটাৰ, যেতিয়া সি পৃথিৱীত বাস কৰিছিলে। ৱৰ্ল্ড বিলো মানে কি? এই মানে পৃথিৱীত বসবাস কৰিছিলে। এণ্ড ৱাকড এবাউট ইট প্ৰিচিং জাষ্ট এজ হি ডিড ইউ নো। আৰু এজন ধৰ্ম প্ৰচাৰকৰ কাম কি? তেওঁ ধৰ্ম প্ৰচাৰ কৰিব, গতিকে তেওঁ ধৰ্ম প্ৰচাৰ কৰাৰ কাৰণে ঘূৰি ফুৰিছিলে, তোমালোকে এইটো জানাই। He came to the door of a cottage in traveling round the earth. তাৰপিছত তেওঁ এটা সৰু কটেজ, মানে সৰু পজাঘৰ, সৰু ঘৰ। তাৰপিছত তেওঁ এটা সৰু ঘৰৰ দৰ্জাত বা দুৱাৰত আহিছিলে, যেতিয়া তেওঁ এই পৃথিৱীখন ভ্ৰমণ কৰিছিলে, বা এই মানে ধৰ্ম প্ৰচাৰ কৰি দিনটোৰ শেষত এখন দৰ্জাৰ বা এখন দুৱাৰৰ সন্মুখত গৈছিলে, সৰু ঘৰৰ দুৱাৰ। Where a little woman was making cakes. য'ত এজন চুটি চাপৰ মহিলা এজনীয়ে মেকিং কেকছ, মানে কেক বনাই আছিলে। এণ্ড বেকিং দেম অন দ্য হাৰ্ট, আৰু সেইবিলাক জুইশালত বেকিং কৰি আছিলে, মানে সেইবিলাক মানে গৰম কৰি আছিলে। এণ্ড বিং ফেইণ্ট উইথ ফাষ্টিং, আৰু যেতিয়া তেওঁ গোটেই দিন অনাহাৰে থাকি দুৰ্বল হৈ পৰিছিল। ফৰ দ্য ডে ৱাজ অলমষ্ট ডান, মানে গোটেই দিনটো তেওঁ ঘূৰি ফুৰি, যেতিয়া তেওঁ অনাহাৰে আছিলে, তাৰপিছত তেওঁ, মানে মানুহ নাখাই থাকিলেতো দুৰ্বল হ'বই, গতিকে গোটেই দিনটো ঘূৰি ফুৰি তেওঁ অনাহাৰে থাকি দুৰ্বল হৈ পৰিছিল। হি আস্কড হাৰ, তেওঁ মহিলাজনীক কৈছিলে, ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ, মানে তাইৰ সেই কেকৰ ভঁৰালৰ পৰা, ষ্ট'ৰৰ পৰা, টু গিভ হিম এ ছিংগল ওৱান, তেওঁক এটা কেক দিব কৈছিলে। চেইণ্ট পিটাৰে সেই মহিলাজনীক কৈছে যে তোমাৰ সেই কেকৰ ষ্ট'ৰৰ পৰা মোক এটা কেক দিয়া। চ' শ্বি মেড এ ভেৰি লিটিল কেক, বাট এজ ইট বেকিং লে। তাৰপিছত তেওঁ এটা সৰু কেক বনাইছিলে, মানে চেইণ্ট পিটাৰৰ কাৰণে এটা সৰু কেক বনাইছিলে। বাট এজ ইট বেকিং লে, যেতিয়া এইটো বনাই থোৱা, মানে বনোৱাৰ পিছত যেতিয়া ৰাখিছিলে, মানে বনোৱাৰ পিছত যেতিয়া কিবা এটা পাত্ৰত ৰাখিছিলে, শ্বি লুকড এট ইট, তাই ইয়াৰ ফালে চাইছিলে, মানে সেই কেকটোৰ ফালে চাইছিলে। এণ্ড থট, আৰু চিন্তা কৰিছিলে, কি ইট ছিমড টু লাৰ্জ টু গিভ এৱে, এইটো বহুত ডাঙৰ হৈছে, ইয়াক যদি দিব যাওঁ, ইয়াক যদি এই কেকটো দিওঁ, এইটো বহুত ডাঙৰ কেক, গতিকে তেওঁ এইটো লক্ষ্য কৰিছিলে যে মই এই কেকটো যে দিম, এইটো বহুত ডাঙৰ কেক। Therefore she needed another and still a smaller one. তাৰপিছত সেইবাবে তেওঁ আৰু এটা কেক বনাইছিলে, আৰু সেইটো আগৰটোতকৈ অলপ সৰুকৈ বনাইছিলে। বাট ইট লুকড, কিন্তু এইটো দেখিবলৈ, when she turned it over, যেতিয়া সি এইটো টাৰ্ণ কৰি বা ওলোটাই দেখিছিলে, as large as the first had done, প্ৰথমটো যিমান ডাঙৰ আছিলে, এইটো সিমান ডাঙৰ যেন তেওঁৰ অনুভৱ হৈছিলে। Then she took a teeny scrap of dough and rolled it flat. তাৰপিছত তেওঁ সৰু এটা, মানে ময়দাৰ যিটো মানে গোল কৰা থাকে, মানে ৰুটি এটা বনোৱাৰ আগত যিটো ময়দাটো যিটো ৰাউণ্ড এটা গোল কৰি বনোৱা হয়, তেনেকুৱাকৈ এটা সৰু এটা মানে ময়দাৰ টুকুৰা লৈছিলে। এণ্ড ৰোল্ড ইট ফ্লেট, আৰু এইটো চেপেটা কৰাৰ বাবে এইটো ৰোল কৰিছিলে, মানে ৰুটি এটা বনাবলৈ যেনেকুৱা ৰোল কৰিব লাগে, তেনেকুৱাকৈ ৰোল কৰি মানে একেবাৰে পাতল কৰি সি এইটো
মানে ফ্লেট কৰি আছিলে চেপেটা কৰি আছিলে and baked it thin as a wafer আৰু এইটো এটা পাপৰৰ নিচিনা কয় যেনেকুৱা কয় পাপৰ এটা পাতল ইমান পাতল এটা পাপৰৰ নিচিনা কয় সেই ৰুটিটো বা সেই কেকটো বনাইছিলে but she could not part with that কিন্তু তথাপিও তাই সেইটো দিবলৈ ইচ্ছুক নাছিলে মানে দিবলৈ তোৰ মন নাছিলে for she said আৰু তাৰ বাবে তাই কৈছিলে my cakes that seem too small when I eat of them myself তাই তেতিয়া নিজকে কৈছিলে যেতিয়া মই কেকবিলাক মই নিজে খাওঁ তেতিয়া এই কেকবিলাক অতিকে সৰু সৰু দেখা যায় আর yet too large to give away আৰু যেতিয়া মই দিবলৈ লৈছো বা দিবলৈ গৈছো তেতিয়া এইটো কি হৈছে এইটো বহুত ডাঙৰ যেন অনুভৱ হৈছে so she put them on the shelf যাৰ বাবে তাই সেইবিলাক শেলফত ৰাখিছিলে মানে ড্ৰয়াৰত ৰাখিছিলে then good Saint Peter grew angry তাৰ পিছত সেই শান্ত সাধু সেন্ট পিটাৰৰ খং উঠিছিলে for he was hungry and faint কাৰণ তেওঁ ভোকাতুৰ আছিলে আৰু দুৰ্বল আছিলে and surely such a woman was enough to provoke a saint তাৰ পিছত মানে তেনেকুৱা এজন মহিলাৰ কাৰণে এজন সেন্ট এজন সাধু মানুহৰ খং উঠাৰ কি আছিলে তেনেকুৱা স্বভাৱৰ মানুহৰ কাৰণে এজন সাধু সন্ত ইমান ভাল এজন মানুহৰো খং উঠিছিলে and he said আৰু তেওঁ কৈছিলে you are far too selfish তুমি এজনী বৰ স্বাৰ্থপৰ মানুহ to dwell in a human form আৰু এজন মানৱ জাতি হিচাপে বসবাস কৰিবলৈ এজন মানুহ হিচাপে বসবাস কৰিবলৈ to have both food and shelter আৰু তুমি যেটো খাদ্য আৰু যেটো আশ্ৰয় লৈ আছা এইটো মানুহ হিচাপে তুমি স্বাৰ্থপৰ গতিকে তুমি এইটো পাব নালাগে and fire to keep you warm আৰু জুই যেটো তুমি নিজক গৰম কৰাৰ কাৰণে তুমি পাই আছা এইটো আসলতে পোৱাৰ তুমি যোগ্য নহয় now এতিয়া you shall build as the birds do গতিকে এতিয়া তোমাক চৰাই নিচিনাকৈ বনাই দিয়া হ'ব and shall get your scanty food আৰু তুমি কি কৰিবা অলপ খাদ্য পাবা এটা চৰাই যিমানখিনি খাদ্য পায় সিমানখিনি খাদ্য পাবা by boring আৰু তুমি এটো কি কৰিব লাগিব all day in the hard dry wood আৰু তুমি এটো এই শুকান কাঠত এই কঠিন শুকান কাঠত তুমি গাত খান্দি খান্দি তোমাৰ খাদ্য নিজে খাব লাগিব then up she went through the chimney তাৰ পিছত তাই কি কৰিলে এটা চিমনি দি উলাই গুছি গল never speaking a word আৰু এটা কথাও নকলে and out of the top flew a woodpecker আৰু তো বাহিৰত গৈ এটা woodpecker মানে কাঠৰোকা হৈ উৰি গল for she was changed to a bird তাৰ পিছত তেওঁ এটা চৰাইলৈ পৰিৱৰ্তন হৈ গল she had a scarlet cap on her head আৰু তাইৰ কি আছিলে এটা ৰঙা উজ্জ্বল এটা টুপি তাইৰ মূৰত আছিলে and that was left the same আৰু হেতু কি আছিলে একেই আছিলে মানে যেটো ৰঙা উজ্জ্বল যেটো মূৰত টুপি আছিলে সেই টুপিটো মানে যেতে উডপেকাৰ হৈছিলে উডপেকাৰ হোৱাৰ পিছত হেতু একেই আছিলে যেনেকুৱা আছিলে মানুহ হিচাপে যেনেকুৱা টুপিটো আছিলে তেনেকুৱাই আছে but all the rest of her clothes were burnt black as a coal in the flame আৰু তাইৰ যিখিনি বাকি পোছাক আছিলে সেই পোছাকখিনি পুৰি জ্বলি পুৰি সেইখিনি কি হৈছিলে কয়লাৰ নিচিনা কলা হৈ গৈছিলে and every country school boy has seen her in the wood আৰু প্ৰত্যেক দেশৰ স্কুল বয় মানে স্কুলত পঢ়া ল'ৰা ছোৱালী বিলাকে তেওঁলোকক মানে তাইক ক'ত দেখিবলৈ পায় wood মানে ইয়াত তোমাৰ জংগলৰ কথা কোৱা হৈছে জংগলত দেখিবলৈ পায় where she lives in the trees till this very day আৰু বৰ্তমানো তাই হেতু কি কৰি আছে গছত বাস কৰি আছে boring for food আৰু এই খাদ্যৰ বাবে এই গছৰ শুকান গছৰ কাঠত তেওঁ গাত খান্দি খান্দি নিজৰ খাদ্য খাই আছে গতিকে এই কবিজনৰ নাম ফবি কেৰি তোমালোকে নামটো স্পেলিংটো ভালকে চাই লবা ফবি কেৰি গতিকে এইখিনি আছিল লেসনটো